হেল্ল' ফ্ৰেণ্ডছ, মই আই ডি আই ডি কিছুমান পৰা আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। মই আজি আমাৰ ওচৰতে থকা জালুকনীবাৰীত থকা থেঙাল মেনৰ চাবলৈ যাবলৈ ওলাইছোঁ। ভাবিছোঁ আপোনালোককো অলপ দেখাওঁ। বলক ভিডিঅ'টো আপোনালোকৰ আগলৈ আগবঢ়োৱাৰ আগতে স্বৰ্গীয় হেমেন প্ৰসাদ বৰুৱাৰ বিষয়ে কিছু কথা জানি লওঁ আহক। স্বৰ্গীয় হেমেন প্ৰসাদ বৰুৱা 1926 চনৰ 1 এপ্ৰিলত তিতাবৰৰ জালুকনীবাৰী খঙীয়াবোৰৰ পৰিয়ালত জন্মগ্ৰহণ কৰিছিল। তেখেতৰ দেউতাকৰ নাম আছিল শিৱপ্ৰসাদ বৰুৱা আৰু মাকৰ নাম আছিল কমল কুমাৰী বৰুৱা। এটা কথা জানি আচৰিত হ'ব যে সেই সময়ৰ অসমৰ সবাতোতকৈ ধনী মানুহবিলাকৰ ভিতৰত তেখেতো এজন আছিল। তেখেত ভাৰতীয় এণ্টাৰপ্ৰেনৰ, চাহ খেতিয়ক আৰু পৰহিতৈষী লোকো আছিল। তেখেতক 2013 চনত পদ্মশ্ৰী বঁটা প্ৰদান কৰিছিল আৰু তেখেতে আছিল উত্তৰ পূব ভাৰতৰ প্ৰথমজন ব্যক্তি যিজনে হাৰ্ভাৰ্ড ইউনিভাৰ্চিটিৰ পৰা MBA ডিগ্ৰী লাভ কৰিছিল। আৰু অতি দুখৰ বিষয় যে তেখেত 2013 চনৰ 31 জুলাই তাৰিখে বেংককত স্বৰ্গগামী হয়। আৰু তেখেতলোকৰ ঘৰটোৱে অলপ মেৰামতি কৰি 2000 চনৰ 16 এপ্ৰিলত আনুষ্ঠানিকভাৱে দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিয়ে আৰু তেতিয়াৰ পৰা তালৈ বহুতো দেশী বিদেশী পৰ্যটক আহে, ইয়াত আহে আৰু তেওঁলোকৰ সময় অতিবাহিত কৰে। বিভিন্ন ঠাইত তেওঁলোকৰ সম্পত্তি আছিল, তাৰে অধিকাংশ দৰ্শনাৰ্থীৰ বাবে মুকলি কৰি দিলে। তাৰে ভিতৰত উল্লেখযোগ্য হ'ল কাজিৰঙাৰ গল্ফ ৰিজৰ্ট আৰু থেঙাল মেনৰ অন্যতম। এই মেনৰখন থেঙাল গাঁৱত সজোৱাৰ বাবে ইয়াৰ নামটো হৈ পৰিল থেঙাল মেনৰ। থেঙাল মেনৰটো তিতাবৰৰ পৰা নোৱালি হৈ যোৰহাটৰ দিশে 3 কিলোমিটাৰমান গৈ জালুকনীবাৰীৰ চাৰিআলিৰ পৰা পূব দিশে 1 ফাৰলংমান, মানে 300 মিটাৰমান দূৰত অৱস্থিত। এয়া চাওক, আমি থেঙাল মেনৰ পালোহি আৰু সোমাই দাঁতিতে গেটত থকা এজন কৰ্মচাৰীৰ পৰা টিকট সংগ্ৰহ কৰি আগবাঢ়িলোঁ। সোমাই আহি আমি মেনৰটোৰ সন্মুখ ভাগত এটা চুইমিং পুল দেখিলোঁ, যিটোৱে মেনৰটোৰ সুন্দৰতা বঢ়াইছে। এতিয়া আমি মেনৰ ভিতৰলৈ সোমাই যাওঁ হওক।
সোমাই প্ৰথমতে ধুনীয়াকৈ টেবুল চকী সজাই দিছে আৰু এটা ফোনো কাষতে থৈ দিয়া আছে। সোমাই প্ৰথমতে ড্ৰয়িং ৰুমটো আছে, তাতে কিছুমান বৰ্তমান দেখিবলৈ নোপোৱা সামগ্ৰী আছে, তাৰ ভিতৰতে হ'ল এটা গ্ৰামোফোন। কৰিডৰটোৰ দুয়োফালৰ ৱালত তেখেতসকলৰ পৰিয়ালৰ লোকসকলৰ স্মৃতিত কিছুমান ফটো ৰাখিছে। এইটো হৈছে তেখেতসকলৰ ডাইনিং ৰুম আৰু আমিও ইয়াতে বহি একাপ চাহৰ জুতি ললোঁ। ডাইনিং ৰুমটোৰ লগতে এটা সৰু ৰুম আছে, তাত কিন্তু সোমাব নিদিয়ে। মই দূৰৰ পৰা একপি ফটো মাৰিলোঁ আৰু পাছফালে ওলাই এইটো তেখেতসকলৰ কিটচেন। মোৰ সকলোতকৈ ভাল লাগিল তেখেতসকলৰ নামঘৰটো দেখি। এয়া চাওক, মেনৰটোলৈ গৈ আমাৰ ভাল লাগিল। আশা কৰিছোঁ আপোনালোকো আহিব আৰু এনেকৈ আহি পেলাই সময় অতিবাহিত কৰিব পাৰিব আৰু মনটো ভাল লাগিব। আৰু আপোনালোকৰ যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু কমেণ্টত জনাব কেনেকুৱা পালে। আৰু মোৰ চেনেলটোলৈ যদি নতুন কোনোবা ব্যক্তি আহিছে অনুগ্ৰহ কৰি দাঁতিতে থকা বেল আইকনটো ক্লিক কৰি দিব যাতে মই দিয়া ভিডিঅ'বোৰ লগে লগে আপোনালোকে দেখিবলৈ পায়। ধন্যবাদ।